Find the real, find the real me. So let's go, seize the feeling. Cause you know, it's time for the meaning. Now we show. এইখন ঘৰ হৈছে মৰণা মৰা ঘৰ। একচুৱেলি আমাক চৰকাৰে দিছে এইখন ঘৰ, যে আমি মানে খেতি কৰোঁ ন, খেতি কৰাৰ কাৰণে ইয়াত আমি বড়ো খেতি কৰোঁ, বা বাৰিষা সময়ত যে আমি খেতি কৰোঁ, ইয়াতে ধান আনি ইয়াতে মৰণা দিয়া হয়। বহুত ভাল, ইয়াত টিং চিং দিয়া হৈছে, ডাঙৰ আছে ঘৰটো। এইখন হৈছে আইথান। লগতে ইয়াত মৰণা মৰাৰ পিছত চাফ চিকুণ পূৰা চাফা কৰোঁ, থুলমূলকৈ মিটিঙো হয় ইয়াত। এতিয়া মই গৈ আছোঁ ৰাস্তাত গৈ আছোঁ। কিহৰ কাৰণে গৈ আছোঁ মানে, আজি আমাৰ গাঁৱত চাফা কৰা দিন আছিল, চ' মই চাফা কৰিব যাম, চাফা অভিযান। এইখন ঘৰ হৈছে, দেখুৱাই আছোঁ মই আমাৰ গাঁৱৰ এইটো কয় ক্লাব ঘৰ। এতিয়া চাব পাৰে কিমান চনত স্থাপিত হৈছিল, আপোনালোকে চাব পাৰে। এই ক্লাব ঘৰ বৰ্তমান লেতেৰা হৈ আছে, আমি চাফা কৰিম ইয়াতো। বৰ্তমান আমি গাঁৱৰ হিমুৰলৈকে যাম, তাত পৰা চাফা কৰি আনি ইয়াতো চাফা কৰিম। চাব পাৰে আপোনালোকে। এতিয়া গৈ আছোঁ গাঁৱৰ হিমুৰলৈকে। চাফাই আছে, কিন্তু এইখিনিলৈকে ফিল্ড এটা আছিল য'ত এইখিনি তামাম খেৰ আৰু ৰাস্তাত তামাম লেতেৰা হৈ আছে। তাকে আমি খেৰ চেৰকেইটা ঝাৰু দি এক জেগাত থৈ জুই জ্বলাই দিম। চ' গৈ আছোঁ, এইখনে আমাৰ গাঁৱৰ ৰাস্তা। গৈ আছোঁ। এইখিনিতো লেতেৰা আছে। পৰহি দিনাখনো আমি চাফা কৰিলোঁ, কিন্তু বহুতকেইটা দেখিলোঁ যে লেতেৰা হৈ আছে, চ' চাফা কৰিম আজি। এইটো হৈছে আমাৰ গাঁৱত চাইনবোৰ্ড, য'ত চাব পাৰে আপোনালোকে। প্ৰথমেই ৰাঙলুদি আহিলে প্ৰথমে এখন চাইনবোৰ্ড দেখিবলৈ পাব আপোনালোকে, ৱেলকাম টু পুখুৰী বস্তি। চাওক, ৰংখনে আমাৰ গাঁৱত চাইনবোৰ্ড, গমাৰাটী দি আহিলে প্ৰথমে এখন চাইনবোৰ্ড দেখিবলৈ পাব আপোনালোকে। চাওক চাইনবোৰ্ডখন, এইখন হৈছে আমাৰ গাঁৱত ফিল্ড। বৰ্তমান ফিল্ডত তামাম খেৰ আছে, মানে কি ইয়াতে মৰণা চৰণা মৰা হৈছে আমাৰ গাঁৱৰ খেতিয়ককেইটা। ইয়াতো ক্লিয়াৰ কৰিব, দুই দিনৰ পাছতে আমি ক্লিয়াৰ কৰিম। আজিতো কৰিব নোৱাৰিম, ৰাস্তাত তামাম কাম আছে, ৰাস্তাত লেতেৰাকেইটা চাফা কৰিম। আজি গাঁৱত সেয়া ৰাস্তা চাফা কাম কৰি আছোঁ আমি। তাতো আছিলে, ইয়াত আমি তিনিটা আহিছোঁ আৰু তাতো মানুহ আছে। এইয়া তাতো ঝাৰু চাৰু দি আছে মানুহকেইটা, অলপ জুম টানা নাই, এইফালে দি আহি আছে, আমি এইফালে দি গৈ আছোঁ। চ' নিকু বাইদেউ, ৱেলকাম টু পুখুৰী বস্তি ৰং ফংৰং। ইয়াতে পৰা আজি আমি ডেকা গাভৰু ওলাই আহি কেনে ৰাস্তাত চাফা কাম কৰিব ধৰিছোঁ। চ' চাফা কৰি আছোঁ, আমিও কৰিলোঁ। বৰ্তমান মই কৰা নাই, ভিডিঅ' কৰি আছোঁ না, চ' এইটো কাৰণে মই ভিডিঅ' মানে কৰি আছোঁ, চাফা কৰা নাই দেই। অলপ পাছত কৰিম ভিডিঅ' মৰাৰ পিছত। চ' মই ইহঁতৰ তাত যাম, ইহঁতৰ লগত অলপ লিলিমাই কৰোঁ, লিলিমাই মানে কথা পাতোঁ। এই ৰাহুল অৰ এই জনচন হে, এইটো এনেকুৱাই পোৱালিটো, তোর এইটোয়ে আর বেলেগ কাম নাই তোর। হ্যাঁ, বেলেগ কাম নাই, মারি থাক, ইয়াতে কাম বন নাই। সালা ঝাড়ু মারি বইছে, লাজ না লাগে। মার ঝাড়ু মার, এফালে আহিছে, চলো। এফালেও আছে মানে ঝাড়ু দি আছে, এফালেও বোলে গাভরুকেটা আছিল 10-12 জনমান, আর আমার টিম এটা আহি আছে, ও এখানে ঝাড়ু দিবলৈ আছেই।
ঝাড়ু দি আছে, দি আছে, দি আছে, দি আছে। চলো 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 আজি চাফা অভিযান। হ্যাঁ হ্যাঁ, রহ মই আধা করা হয়ে গেল। আমার টিম তিনটা আছিল ঝাড়ু দিয়া, সো তাতে গই কেনে মই চাফাটো পূরণ করো। এইখিনিলকে আহিম আর ইহতেও এইখিনিলকে আহিব, ইয়াতে শেষ করিম। নহয় ইয়াত শেষ নহয়, অলপ গাঁৱৰ ভিতৰতো আছে, ইয়াত শেষ হওয়ার পিছত যাম তালৈ। চলো চলো ঝাড়ু, আজি ভিডিওটো অলপ কাটি দিও ন। হব হব হব। Find the real me. So let's go. She's a feeling. Cause you know, it's time for the meaning. Now we show we're coming to win it. ক্লিন মানে হৈ গ'ল, চাফ কৰা হৈ গ'ল, চাফা কৰা হৈ গ'ল। চাফা কৰাৰ পিছত আমি মানে চাহ খাম বুলি ভাবিছিলোঁ। চ' দোকানত গৈ আছিলে ছোৱালীকেইটা, তাৰপিছত এটা বেপাৰী লগ পাই গ'লোঁ। তাতে ইহঁতে বিস্কুট চিস্কুট কিনি আছে আৰু, কিনি কেনে আনি কেনে খাম আৰু, ইয়াতে ৰাস্তাতে খাম আৰু চাহ পানী আনি। এয়া বুঞ্জিয়া চানা আৰু কি কয় এইটো, মুড়ি লাডু নাকি, এয়া আনিছে। সো আনিছে খাম, মিক্স বনাই আছে আৰু ছোৱালীকেইটা। পানী আনিছে, পানী পানী গিলাচ এতিয়া মিলাই আছে। তামাম টাকা বিস্কুট না কি কয় এইটো, বিস্কুট বিস্কুটো আছে, বহুত ধৰণৰ বিস্কুট আছে। সো খাম আৰু ন, এই লে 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 লে, এই বিস্কুট খোল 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 খোল, আবি খানা হগা ইয়াৰ। মজে মরি লাডু একটা দে না, একটা দিবি না মুখে, মুকরি লাডু চানা বিলাই আছে। ও লল, মই বিস্কুট এটা লৈ লম, সুইডি ট্রাই করিম, বিস্কুট খাই চাম। সবসে আগে মে বিস্কুট খাওঙ্গা, এ খালিয়া মেনে। সো বিস্কুট বিলাই আছে, বিলাই আছে, দি আছে, বহুত মানুহ আছে না, এই ছোৱালীকেইটা বিলাই আছে। আৰু কাম কৰা হ'ল আৰু, ৰাস্তা পূৰা মানে চাফা কৰিলোঁ। একচুৱেলি মানে ৰাস্তাত বহুত লেতেৰা হৈ আছে, মানে খেৰ গাড়ী বহুত আহে না, লেতেৰা। তাকে আমি আলোচনা কৰি ডেকা গাভৰুকেইটা মিলি কেনে এই কাম ধৰিব, কাম কৰিব ধৰিছোঁ আৰু। এয়া বিস্কুট find the real me. So let's go, seize the feeling. Cause you know, it's time for the meaning. Now we show we're coming to win it. It's time for the meaning. Now we show